এন আৰ চিৰ চূড়ান্ত খচৰা প্ৰকাশৰ পূৰ্বে বিদেশী হ'ব লগা হৈছে স্বদেশী আৰু 1991 চনৰ পৰা ভোটাধিকাৰ সাব্যস্ত কৰাৰ পাছতো ডি ভোটাৰৰ তালিকাত সন্নিৱিষ্ট হ'ল নীলকান্ত সিং নামৰ ৰহাৰ এজন লোক আৰু কোচ ৰাজবংশী সম্প্ৰদায়ৰ ব্যক্তিজনৰ 2011 চনত ভোটাৰ তালিকাত ডি ভোটাৰ হিচাপে অন্তৰ্ভুক্ত হয় আৰু তাৰ পাছতে প্ৰতিক্ৰিয়া এতিয়া পৰিয়ালৰ 1971 চনত জন্মগ্ৰহণ কৰা নীলাকান্তৰ ডি ভোটাৰত অন্তৰ্ভুক্তিক লৈ সৃষ্টি হৈছে চাঞ্চল্য।